এই মুহূৰ্তৰ মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফলক লৈ আহিছে এটা বিগ আপডেট। সেবাই প্ৰকাশ কৰিছে এখন গুৰুত্বপূৰ্ণ জাননী য'ত উল্লেখ কৰা হৈছে অহা 7 জুন ৰাতিপুৱা 10 বজাত মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল সেবাই প্ৰকাশ কৰিব। আৰু শিক্ষাৰ্থীসকলে কেনেকৈ নিজৰ ৰিজাল্ট লাভ কৰিব ইয়াৰ কথাও মেনশ্যন কৰা হৈছে যে কেৱল ৰোল আৰু নম্বৰৰ জৰিয়তে শিক্ষাৰ্থীসকলে নিজৰ ফলাফল আৰু মাৰ্কশ্বীট ডাউনলোড কৰিব পাৰে। আৰু ইয়াৰ বাবে সেবাই 14টাকৈ ৱেবছাইট মুকলি কৰিছে আৰু এই 14টা ৱেবছাইটৰ যিকোনো এটা ৱেবছাইটৰ জৰিয়তে ফলাফলৰ দিনা শিক্ষাৰ্থীসকলে নিজৰ ফলাফল লাভ কৰিব। আৰু লগতে সেবাই এটা মোবাইল এপো মুকলি কৰিছে। এই মোবাইল এপটোৰ নাম হৈছে সেবা ৰিজাল্ট 2022। এই এপটো তোমালোকে প্লে ষ্টোৰত পাই যাব। এই এপৰ জৰিয়তেও শিক্ষাৰ্থীসকলে অতি সহজে নিজৰ ফলাফল লাভ কৰিব। আমি তোমালোকক একে একে 14টা ৱেবছাইট দেখুৱাই লৈছোঁ স্ক্ৰীণত। প্ৰথম ৱেবছাইটটো হৈছে result.sebaonline.org আৰু আন এটা হৈছে result.assam.nic.in, www.indiaresults.com, www.results.shiksha, www.assam.shiksha, www.assamonline.in, exametc.com, www.schools9.com, results.net, assamjobalerts.com, assamresult.in, necareer.com, www.jagaranjosh.com আৰু লাষ্ট ৱেবছাইটটোৰ নাম হৈছে www.vidyavision.com। এই ৱেবছাইটবোৰৰ জৰিয়তে শিক্ষাৰ্থীসকলে নিজৰ ফলাফল লাভ কৰিব।